হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভালেই আৰু বৰ্তমান মোৰো ভালেই চলি আছে। কিন্তু গৰমটোহে মানে বেয়া কৰি দিছে, দেখিছেনে? ফেন চলাই আছোঁ তথাপিও মানে ঘামিবলৈ এৰাই নাই, একদম ঘাম পানী ওলাই আছে, মানে উপায় নাই আৰু। আমি আজি আহিছোঁ আম পাৰিবলৈ, চেৰিকালচাৰ অফিচৰ ভিতৰত মানে আম গছ আছে, আম পাৰিবলৈ যায়। ইহে এইডাল লৈছে ইজনীয়ে, সেইডালে ল'বলে কৈছিলো, লোৱাগে চোন, পাছতো এনেকে ল'ৰা এটা উঠাই পিনি এনেকে যাব নেকি? দেখিছেনে কিমান ধুনীয়াকে কৃষ্ণচূড়া ফুলি আছে, লগতে এইজোপা এই কি ফুল বুলি কয় জানো, নাজানো নামটো, এইফালে বহুত ধুনীয়া হৈ আছে, এইপিনে ফুলি আছে কৃষ্ণচূড়া, লগত বকুল, একদম এটা ধুনীয়া সুন্দৰ পৰিৱেশ হৈ আছে। তাতে আকৌ অলপ ডাৱৰ ডাৱৰ, ৱাও, হেৰি জানি গেট পাৰ হৈ গ'ল, কেনি গ'ল সেইফালে, নহয় এইফালে আহা, এই ফুটাটোৱে কেনি বাকো গৈছে, অকণ আম মানে খাবই আৰু, ওপৰ পাৰ হৈ হলেও দাইকে আনিলে আকৌ এইটো বহুত ধুনীয়া লাগিছে চা, এনেকে ন গাইজ, এয়া ৰূপম আৰু মিগেনে, আৰু এয়া আকাশ, আকাশ হাঁহ কাই দিয়া আম পাৰিছে, আম পৰাত ব্যস্ত হৈ আছে চবে, ইমান ধুনীয়া লাগিছে, পাৰি হৈ গ'ল পুৰা ধুনীয়াকে, ই মানে ইয়াতে খালে, পিছ দিয়াচোন ৰাখাইছে, আৰু মোৰ বেক কেমেৰাটো মানে অকণ বেয়া হ'ল, সেইকাৰণে ভাল ওলবা নাই। আমাৰ আম পাৰি হৈ গ'ল, সেই আগৰজোপা পাৰিছিলোগৈ, আৰু এইফালে সেই আগলৈ সেইজোপা, এইফালে চাওকচোন কিমান ধুনীয়াকৈ কৃষ্ণচূড়াজোপা ফুলি আছে, আৰু এইপিনে তলত এইবিলাক ফুলবিলাক ফুলি আছে, একদম দেখিয়ে মনোমোহা লাগিছে, একদম ধুনীয়াকৈ এইপিনে ফুলি আছে, এটা সুন্দৰ পৰিৱেশ হৈ আছে। আৰু সেইটো ছাইডে দেখিছেনে ডাৱৰবোৰ পোৱাগৈ নাই বৰষুণ দিবলৈ, আৰু এইটো ছাইডে পূৰা বৰষুণ দিয়াৰ নিচিনা হৈ গ'ল ডাৱৰ, সেইফালে আছে এইকেইটা আম পাৰি, এইপিনে আছে নুনি ফাৰ্ম, মানে এইটো কেন্দ্ৰীয় ৰেচন পলু উৎপাদন, মানে নুনি পলু উৎপাদনৰ অফিচ হয় এইটো, সেইফালে ধুনীয়া এটা পৰিৱেশ হৈ আছে, বৰষুণ অহা নিচিনা হৈ আছে, মানে বৰষুণ আহোঁ আহোঁকে আছে, মানে বতাহ মাৰি আছে, মানে ইমান গৰমত আজি যিহেতু বতাহটো মাৰি দিছে আৰু বৰষুণো আহিব কৈছে, একদম ভাল লাগি গৈছে, একদম ইমান দিনৰ পৰা বৰষুণ আহক আহকে বুলি ভাবি আছিলোঁ, কিন্তু আজি অৱশেষত মানে বৰষুণ দিয়া নিচিনা কৰিছে, আচলতে বৰষুণ দিয়া নিচিনা কৰিলেও বৰষুণ মানে নিদিয়ে, এনেই বৰষুণ দিয়া নিচিনাহে কৰে, তো ঠিক নাই, এতিয়া বৰ্তমান বৰষুণ দিয়া নিচিনা কৰিছে যদিও পিছত বৰষুণ দিয়ে নিদিয়ে ঠিক নাই। মানুহ এজনে নুনি পলুৰ কাৰণে পাত ছিঙি আছিলে আৰু ভিডিঅ' কৰি যোৱা দেখি কিজানি গোপন কথা পাতিছে বুলি আহিছে, গাৰ্লফ্ৰেণ্ডৰ লগত মানে কথা পাতি আহিছোঁ বুলি আহিছে, নহয় বাৰু গাৰ্লফ্ৰেণ্ডৰ লগত কথা পাতি অহা নাই, ভিডিঅ' কৰি ফুৰিছোঁ, আৰু সেইপিনে বায়ে মানে মোবাইলটো মোক দি থৈছিলে, কেনে দৌৰি দৌৰি আহিছে মোবাইলটো ল'বলৈ, দৌৰি আহিছে কেনেকৈ, চলো মোবাইলৰ জহতে আমি অকণমান ফুৰি আহোগে, বাদলটো ভালেই হৈছে, চলো বাদল কেনেকুৱা হৈছে,
road palege ku road ulwa na idea to hobo aun na jaoge mane awa gole notun office banai thase pile to etia na jao agole nemu je pasile bai phuta ban nemu kire lola ya bai kose suruni swvab buli kobo bole মানে এইখিনিতে সেই বকুলি জোপা আছে পুরা ধুনীয়াকে পকি আছে তলত শুই আছে ভাবিলো বকুলটা খাই চাওঁ বুলি এইটো এয়া বাই রিলস বনাই আছে পুরা পুরা রিলস বনোৱাত বিজি কপা আৰু এয়া বকুল কেইটামান পালো তো খাব নেকি খাইছো কেইটা এটা খাইছ বেয়া নালাগে বাৰু খাবলৈ মিঠাই খালি মুখখন কিবা লাগি ধোৱা লাগি ধোৱা লাগে কঠোৱা হ'ব আমাৰ আমপাই হৈ গ'ল আৰু উঠনি আহোঁতে মানে জঁপিয়াই আহিছিলোঁ এতিয়া মানে ইয়াৰ চকীটাজন আহিলে সেইজনে মানে গেট খুলিলে সেইকাৰণে যাওঁতে এইপিনে যাম গেটে এদি কেনেকৈ লগায় এইটো কেনেকৈ ওলাইছিলে এইটো ইয়াত অ' ৱাটছা তো মানে দাইকেইডাল আনিলে বুলি ভাবিলোঁ অনা নাই আকৌ লৈ আহিবগৈলগীয়া হৈছে মানে সি মানে এটা কাম কৰে এটা কাম মাৰি থৈ আহে মানে তেনেকুৱা বিধৰ মানে আম পুৰা একদম পাৰি ল'লো পুৰা চেতিয়াত হৈছে আম এইপিনে ই পিচি আছে ইয়াত লঠাই পিঠাই পিচি আছে বোলে চোলা তোলা খুলি ল'লে লগাই লৈছে ফেন পুৰা এই দুটাই মানে সেয়া আমৰ জুচ বনাইছে বোলো আইচ হব লাগিছিলে সিহঁতৰ আছে নেকি পানী লোৱা কেজি বটল নাযায় পানী আও দে মেংগো জুচ বনাইছে বোলে মলিটো পাই হাত নুধুলে চাগে ধুনীয়াকে ধুলেছো এগৰাকী কথাটো জানেই আৰু একদম আম বুলি ক'লে থাকিব নোৱাৰে একদম জিভা পানী পৰি থাকে আগতীকে আগতীকে খায়ে এয়া কাটি পিনি দুদিন আজি টেঙা মিগেনে বনালে মেংগ' জুচ লোকেল মেংগ' জুচ তো অকণমান টেষ্ট কৰি চাই লওঁ মানে কি পানী চানী দি লৈছে ঠিক হয় কি হয় ঠিক নাই কাইলৈ বোলে লেটিনতহে বহি আছোগৈ চাই লওঁ কেনেকুৱা লাগিছে মজা ধুনীয়া লাগিছে কিন্তু অকণ তিতাপটা লাগিছে উখলখিনি আহিলে চাগে গোটেই একদম ধুনীয়া লাগিছে
তো খাই লও তাৰ পিছত আম কাটি খাখনি খাব লিব কেসা হিন্দি বলতে হে আমল ঘর খাবলে ভূত জলকিয়া এটা আনি বলে কথা আছে আমল ঘর খাবলে ভূত জলকিয়া এটা আনি বলে আইছো একদম ভূত জলকিয়া দিহে খাই বলে জিপাল জলকিয়া ধুনিয়াকে লাগি আছে ওটা সিগিয়ে থাকিলে সিগি পড়ছে আমি এটিএমলে আহিছিলো এটিএম মানে পইচা এটা ডিপজিট কৰিবলৈ আছিলে ডিপজিট কৰিলো ইয়াৰ পইচাটো ট্ৰান্সফাৰ কৰিব লাগিব লাগে কৰি দিব লাগে বোলে কি কৰিব লাগে তোমাৰ নিজৰ একাউণ্টত ভাবিলে কৈছো নাই কাৰণ তো এতিয়া মানে আহি ঘপককে যোৰহাট জিলাৰ নামঘৰ পালোহি আহি সেয়া আৰু মানে প্ৰতি শনিবাৰে শনিবাৰে নাম প্ৰসংগ আৰু ফুলৰ প্ৰশিক্ষণ হয় এইপিনে নামঘৰৰ ভিতৰত নাম প্ৰসংগ চলি আছে এয়া নাম প্ৰসংগ চলি আছে আৰু ইপিনে আগলৈ মানে ফুলৰ প্ৰশিক্ষণ চলি আছে তো গাইজ অৱশেষত আহি আহি ঘৰ পালোহি অ চোলাটো ওলাগে পিন্ধি আহিলোঁ তো একো নাই এতিয়াতো সোমেইগৈ ঘৰত গৈ যদি মোৰ ভিডিঅ'টি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰি যাবলৈ একদমেই নাপাহৰিব যদিহে চেনেলটি ছাবস্ক্ৰাইব কৰি থয় তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ'বিলাক চাবলৈ আপোনালোকে সুযোগ পাব সেইকাৰণে চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব ছাবস্ক্ৰাইব শব্দটোৱে ফুটা নাই অ' বাৰু ঠিক আছে আজিলৈ মোৰ ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ।